বন্ধু বান্ধৱীসকল, হঠাতে যেতিয়া বহুত মৰম আৰু সন্মান পোৱা যায়, সঁচাকৈ আমাৰ লেখীয়া সাধাৰণ মানুহবোৰ বহুত মানে সুখী হয়। ঠিক একেদৰে আজি দিনটো মোৰ কাৰণে বহুত ভাল বুলি ভাবিছোঁ মই। মোক এজন বিশেষ ব্যক্তিয়ে এখনি গামোচা দিছে আৰু লগতে অযুত মৰম আৰু সন্মান। কেনেকৈ পালোঁ, কিয় পালোঁ, আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব, সকলো কথা গম পাব। আৰু যিসকলে মানে মোৰ ভিডিঅ'বিলাক চাই আছে তেওঁলোকে নিশ্চয় চিনি পাব। আহক তেনেহ'লে আজি আপোনালোকলৈ এটা সুন্দৰ ভিডিঅ' আগবঢ়াওঁ। আৰু ইমানখিনি যে মৰম সন্মান পাম বুলি মই ভবা নাছিলোঁ। মই এগৰাকী তেনেই সাধাৰণ মহিলা, সাধাৰণ হৈও যে ইমানখিনি মৰম আৰু সন্মান পাম ভবাই নাই। আজি মই বহুত সুখী। সকলোকে নমস্কাৰ জনাই আজি এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব, চালে বহুতো কথা গম পাব। আৰু লগতে আলহী আহি আছে, লগতে ইউটিউবাৰো হয়। আপোনালোকে চাই থাকক কোননো আলহী, কোননো ইউটিউবাৰ, সকলোখিনি গম পাব। আৰু তেওঁক কি খুৱাম, কেনেকৈ বনাইছোঁ অকণমান কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে চাই থাকক। ভুমুককৈ মানুহটো আহি পেলাই সেইকিবা উলটি গুচি গ'ল কেমেৰাটো দেখি দেই। আলহীক খুৱাবলৈ কচু শাক ৰান্ধি আছোঁ দেই। মই নিজে ৰান্ধিছোঁ, সুন্দৰকৈ ৰান্ধিছোঁ। আলহীয়ে খাই কেনেকুৱা পাব নাজানো। আৰু এতিয়া বিলাহী মিশ্ৰণ কৰি দিছোঁ, বন্ধাকবি, গাজৰ, আলু। এইফালে বনাই আছোঁ ধোৱা মগু দালি কণ বিলাহী দি। আনফালে এয়া পটল আৰু তিতা কেৰেলা মানে বেচন দি পেলাই অকণমান ফ্ৰাই কৰিম। এয়া ৰৌ মাছ, নদীৰ মাছ সুন্দৰকৈ কাটি গোটাই লৈছোঁ। এয়া 10 বাজিছে, ইতিমধ্যে সৰু আলহী আহিছে, গাড়ীৰ ভিতৰতে আছে। মোৰ ঘৰলৈ আজি জনপ্ৰিয় ইউটিউবাৰ ৰেখা আছামিজ কিচেন ব্লগ, এয়া মোৰ বাইদেউ ভিন্দু। এইফালে মন কৰক, চাহ খোৱা পৰ্ব সামৰি বাইদেউক ভিন্দুক লৈ আহিলোঁ এই বিশেষ মানুহজনৰ ঘৰলৈ। কিয় আহিছোঁ অকণমানকৈ অনুমান কৰিব পাৰিছেনে? এয়া কিছু বন দৰৱ আৰু লগতে এইফালে মন কৰক এজন মানুহৰ হাড় ফাটিলে তেখেতে দৰৱ লগাই আছে। মই মনে মনে অকণমান কেমেৰাত কৰিলোঁ। এয়া আপোনালোকে ভিডিঅ'টো চাই থাকক, বহুত কথা গম পাব। একদম মানে মোক খুব সৌভাগ্য দেই, ছাৰে মোক এখনি গামোচা পিন্ধাইছে। ছাৰ বহুত ধন্যবাদ দেই। এয়া যিজন মানে ছাৰে দৰৱ দিয়ে যে, সেই দৰৱ দিয়া বাইদেউ। আৰু আমাৰ মোৰ নিজৰ বাইদেউ। মই আহিছিলোঁ মানে মোৰ ভৰি বিষ, সেইকাৰণে মই আহিছিলোঁ। মই এতিয়া বান্ধি পেলাই গৈছোঁ, তাৰপিছত যেতিয়া ভাল হ'ব তেতিয়া মই আকৌ আহিম। মই নিজে ভিডিঅ' কৰিম, আপোনালোকে মোৰ চেনেলতো দেখিবলৈ পাব। চেনেলটোৰ নাম হৈছে ৰেখা আছামিজ ৰেচিপি এণ্ড ব্লগ। আপোনালোকে চাব, বহুতেই ভাল পাব। আৰু লগতে সকলোকে দেখুৱাই দিছোঁ, বাইদেউক দেখুৱালোৱে। এইফালে আমি ভিন্দুৰ লগত একেলগে আহিলোঁ গোটেইখিনি। অ' ছাৰ বাই বাই। এইবিলাক মন কৰক, ভৰি ভাগিলে বা ফাটিলে এক্সৰে কৰে। এক্সৰেবিলাক এনেধৰণে ছাৰৰ ওচৰতে থাকি যায়, মানে মানুহবিলাকে দৰৱ বান্ধি ভাল পায়, এক্সৰেখন ছাৰৰ ওচৰতে থৈ যায়। এয়া চাওক, কোনো জোৰ জবস্তি নকৰে, ছাৰে নিজে থৈ যায়। যিসকল মানে মানুহ আহে ইয়াত মানে দৰৱ বান্ধি ভাল পাইছে, তেওঁলোকে এনেধৰণে গোটেইখিনি থৈ যায়। অকণমান মই কেমেৰাত বন্দী কৰি আনিলোঁ আপোনালোকক দেখুৱাম বুলি। সঁচাকৈয়ে এই বিশেষ মানুহজনৰ ওচৰলৈ ৰেখা আছামিজ কিচেন এণ্ড ব্লগ কিয় আহিছিলে নিশ্চয় এতিয়া আপোনালোকে গম পালে। আচলতে বাইদেউ আহিছিলে এই বিশেষ মানুহজনৰ ওচৰলৈ। তেখেতে আঁঠুৰ বিষ আছে, বহু দিনৰ পৰা ভুগি আছে, বহুত চিকিৎসা কৰিছে, কিন্তু এইজনৰ ওচৰতো আহি দৰৱ বান্ধিছেহি। আগতে এটা ভিডিঅ' মই শ্বেয়াৰ কৰিছিলোঁ, সেই ভিডিঅ'টো চায়ে বাইদেউ আহিছে। লগতে তেখেতক কিছুমান মানুহে বহুত মৰম আৰু সন্মান দিছে। এনেধৰণে তেওঁ সযতনে ৰাখিছে। গামোচা, চেলেং, নেপালী টুপি, এয়া আপোনাৰ গেঞ্জি, মানে স্পৰ্টিং, চাৰ্ট, এনেকৈ বিভিন্ন ধৰণৰ দিছে ছাৰক। ছাৰে অকণমান আমাক দেখুৱাইছিলে। মই মনে মনে কেমেৰা কৰি আনিছোঁ আপোনালোকক দেখুৱাবৰ বাবে। আমাৰ অসমৰ বিভিন্ন জেগাৰ পৰা এনেধৰণে তেখেতক বহুত মৰম সন্মান আৰু কিবা এটা অৰিহণাও দিয়ে। এতিয়ালৈকে যিমানখিনি মানুহে দৰৱ বান্ধিছে সকলোৱে ভাল পাইছে, আৰোগ্য হৈছে।
সেয়েহে তেখেতক এনেধৰণে মৰম আৰু সন্মান যাচিছে। যে কি নহওক ৰেখা বাও সোনকালে ভাল হওক। মাইকী মানুহবিলাকৰ সাধাৰণতে আঁঠু বিষ বহুতেই হয় নহয়নে? ঠিক তেনেধৰণে বাও হৈ আছে বহুত দিনৰ পৰা, চিকিৎসা কৰি আছে বাৰু। আপোনালোকে ভিডিঅ'টো চাই থাকক। কেৰেলা ফ্ৰাই, এয়া হৈছে পটল ফ্ৰাই, ধোৱা মগু, ৰৌ মাছ, এইটো হেৰি নদী। নাই এটাই বেঙেনা মানে হেৰি মাছ দি পেলাই বনাইছোঁ দেই। অঁ এইটো কচু শাক, একদম গাঁৱলীয়া খানা বনাই দিছোঁ দেই। ৰবিন্দ তিতা কেৰেলা পাপৰ লৈ ল'ব। মই আনি ল'ম হেৰি মই বহি ল'ম। অঁ নিজে লৈ লৈ খাই থাকা। যদিহে ঘৰলৈ কোনোবা আলহী আহে ভিডিঅ' কৰিবলৈ ইমান সময় নোলায় নহয়নে? যে কি নহওক অকণমান কেমেৰাত বন্দী কৰি এনেধৰণে আপোনালোকলৈ আগবঢ়ালোঁ। ৰেখা বা কিয় মোৰ ঘৰলৈ আহিছিলে সকলো কথা সুন্দৰকৈ ক'লোঁ। যদিহে ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰিবলৈ নেপাহৰিব। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ। বাই বাই।